Oscar Minus and Sitoka Pape Honeba studio at Mabodita. Reserve Banker Bitro Montanalor, Notun Sinta, Emuta de Hibulopagose. Mohatma Gandhi Logote, Tokat, Robin Donat Takuraru, Abdul Kalamor, Photos of our Sinta, Ida de Hibulopagose. Mohatma Gandhi, Abdul Kalam, or Robin Donat Takur, Watermark or Nomuna, IIT Loi Pramkura Hose. Watermark or Nomuna, IIT Dilir, Emeritus or Tapok Dilipti Sahanilo, Itimote Pramkura Hose, Emuta Hegutapon of Kobojanaso. Reserve Bank or Emutot, Notun, Hitanta de Hibula Puagose, Mohatma Gandhi Logote, Tokat, Robin Donat Thakur, Abdul Kalam or Photo Sopar, Sinta, Reserve Bankaru, Bitto, Montana Lawyer, Janiba Paramote, Bitto Montana Lawyer, Odhinot Toka, Security, Printing and Minting Corporation of India, Gandhi, Kalamaru, Robin Donat Thakur, Watermark or Nomuna, IIT Dilir, Emeritus, or Tapok Dilipti Sahaniloi Prayon Korise, the Porikakori Utkristo Nomuna, Bitro, Montana Loyaloi, Onumuton or Karane Prayon Koriba, Ulekoje, Sahani, Electromagnetic Instrumentation, Bihikoi Gor Aruteok, Ebosor, Potmosri Proton Korise, Harot Shorkare. অবশ্যে নমুনা সমূহৰ পৰা বিত্ত মন্ত্ৰণালয় আৰু ৰিজাৰ্ভ বেংকে কেৱল মহাত্মা গান্ধীৰ প্ৰতিচ্ছবি চয়ন কৰে নে তিনিওজনকে বিবেচনা কৰে হেয়া এই মুহূৰ্তত কব পৰা নাযায় বুলিও সদৰি কৰিছে শীৰ্ষ সূত্ৰই অবশ্যে শীৰ্ষ পৰ্যায়ৰ অনুমোদন মৰ্মে এই তিনিজন মহিৰহৰ ৱাটাৰমার্ক প্ৰস্তুত কৰা হৈছে বুলি প্ৰকাশ কৰিছে সূত্ৰটোৱে 2017 চনতে ৰিজাৰ্ভ বেংকে ভাৰতীয় টকা সুৰক্ষিত কৰিবলৈ আৰু ভেজাল নোটৰ ছপা অখাদ্য কৰিবলৈ এই প্ৰস্তাৱ বিত্ত মন্ত্ৰণালয়লৈ প্ৰেৰণ কৰা দেখিবলৈ পোৱা গৈছে মার্কিন যুক্তৰাষ্ট্ৰৰ নোটসমূহটো বহুজনৰ প্ৰতিচ্ছবি সন্নিৱিষ্ট হৈ থাকে আৰু দেশখনৰ প্ৰথমজন ৰাষ্ট্ৰপতি জৰ্জ ৱাশ্বিংটন আব্ৰাহাম লিংকন থমাছ জেফাৰছন এণ্ড্ৰিউ জেকছন আদি ফটো ছপা হয় মার্কিন মুদ্রাত হে এনেদৰে এটা নতুন চিন্তা দেখিবলৈ পোৱা গৈছে ৰিজাৰ্ভ বেংক আৰু বিত্ত মন্ত্ৰণালয়ৰ এই মুহূৰ্তত নতুন চিন্তা গান্ধীৰ লগতে টকা ৰবীন্দ্ৰনাথ ঠাকুৰ আৰু আব্দুল কালামৰ ফটো ছপাৰ এক নতুন চিন্তা দেখিবলৈ পোৱা গৈছে মহাত্মা গান্ধী আব্দুল কালাম আৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ ৱাটাৰমার্কৰ নমুনা আইআইটিলৈ বৰ্তমান প্ৰেৰণ কৰা হৈছে আৰু ৱাটাৰমার্কৰ নমুনা আইআইটি দিল্লীৰ এমিৰেটাছ অধ্যাপক দিলীপটি সাহানিলৈ প্ৰেৰণ কৰিছে এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো ৰিজাৰ্ভ বেংক আৰু বিত্ত মন্ত্ৰণালয়ৰ এক নতুন চিন্তা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে মহাত্মা গান্ধীৰ লগতে টকাত ৰবীন্দ্ৰনাথ ঠাকুৰ আৰু আব্দুল কালামৰ ফটো ছপাৰ এক নতুন চিন্তা কৰা দেখিবলৈ পোৱা গৈছে মহাত্মা গান্ধী আব্দুল কালাম আৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ ৱাটাৰমার্কৰ নমুনা বৰ্তমান আইআইটিলৈ প্ৰেৰণ কৰা হৈছে ৱাটাৰমার্কৰ নমুনা জানিবলৈ পোৱা মতে আইআইটি দিল্লীৰ এমিৰেটাছ অধ্যাপক দিলীপটি সাহানিলৈ প্ৰেৰণ কৰা হৈছে এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছো কিয়নো এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে ৰিজাৰ্ভ বেংক আৰু বিত্ত মন্ত্ৰণালয়ৰ এক নতুন চিন্তা গান্ধীৰ লগতে টকাত ৰবীন্দ্ৰনাথ ঠাকুৰ আৰু আব্দুল কালামৰ ফটো ছপাৰ এক নতুন চিন্তা দেখিবলৈ পোৱা গৈছে জানিব পৰা মতে বিত্ত মন্ত্ৰণালয়ৰ অধীনত থকা ছিকিউৰিটি প্ৰিণ্টিং এণ্ড মিণ্টিং কৰ্পৰেচন অফ ইণ্ডিয়াই গান্ধী কালাম আৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ ৱাটাৰমার্কৰ নমুনা আইআইটি দিল্লীৰ এমিৰেটাছ অধ্যাপক দিলীপটি সাহানিলৈ প্ৰেৰণ কৰিছে আৰু তেওঁ পৰীক্ষা কৰি উৎকৃষ্ট নমুনা বিত্ত মন্ত্ৰণালয়লৈ অনুমোদনৰ কাৰণে প্ৰেৰণ কৰিব এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো জানিবলৈ পোৱা মতে এক ডাঙৰ খবৰ এই মুহূৰ্তত আহি পৰিছে যত ৰিজাৰ্ভ বেংক আৰু বিত্ত মন্ত্ৰণালয়ৰ এক নতুন চিন্তাৰ কথা আহি পৰিছে গান্ধীৰ লগতে টকাত ৰবীন্দ্ৰনাথ ঠাকুৰ আৰু আব্দুল কালামৰ ফটো ছপাৰ এক চিন্তা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে আৰু আনহাতে মহাত্মা গান্ধী আব্দুল কালাম আৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ ৱাটাৰমার্কৰ নমুনা আইআইটিলৈ প্ৰেৰণ কৰিছে আৰু জানিবলৈ পোৱা মতে ৱাটাৰমার্কৰ নমুনা আইআইটি দিল্লীৰ এমিৰেটাছ অধ্যাপক দিলীপটি সাহানিলৈ প্ৰেৰণ কৰা হৈছে